नमस्कार आज मैं मेकानिकल शार्पनार एटार विषय रिव्यू करिम आरो मय एतु आनिसु अमेज़नर परा तो एतु पेकेजर भितर आसे शार्पनार तो इयार गता आमी एतु खुलिलम तो तार गता मय नाइफ खनरे काटि लिसु एतु आसे मेकानिकल शार्पनार आरो इयार पेकेटर भितर तो एटा आसे ओ एतु आसे अपनर स्क्रम मेकानिकल शार्पनार तो इयार गता एतु खुलि लिसु आरो इयार MRP तो आसे अपनर 500 एतु मय 449 त एतु आनिसु अमेज़न परा अफर प्राइस त इयार गता एतु खुलि लिसु आरो एतु रेड कलर क्रम शार्पनार पुरा मेटल बडी फिनिशिंगर देखा लुक तो एकदम धुनिया लागिसे आरो एतु अपनर आसे होल्डर एटा माने टेबुलत फिट कोइ लबर कारणे एतु होल्डर दिसे आरो एखन आसे अपनर यूजर मेनुअल यात केनाकै की करबो पारि एतु सामने इयार बिषय डिटेल्स दि आसे तो एखन अपनर यूजर मेनुअल एखन दोकान नै थय दिसु आरो एतु अपनर ए होल्डर तो टेबुलत फिटिंग कोइ लबर कारणे एतु स्क्रुटो एतु घुरा दिला मय फिटिंग करि देखाय आसे अपनलोक केनाकै करबो लागे आरो रिव्यू तो दिम आरो एतु अपनर क्रम शार्पनार तो खूब वेट आसे दांगी साउते गम पाए आरो एतु एतु देनके टिपि टिपि धरिबो लागे तो एने पेन्सिल ला समय दिना शार्प करबो पारि आरो तल एतु अपनर बक्स एटा आसे माने पेन्सिलर टास्किनि इया जमा होय एतु कारणे इया ভাল হৈছে आरो एडल पेन्सिल मय जोंगाय अपनर शार्प करि देखाय आसो आरो पिसफाले एतु এইটো এনেকৈ ঘূৰাব লাগে ঘূৰালেও ধুনীয়াকৈ শ্বাৰ্প হৈ যায় আৰু এটা শ্বাৰ্প যিটো পইণ্ট আছে আপোনাৰ পইণ্টটো খুব লং পইণ্ট হয় আচলতে সেইটো কাৰণে ভাল আৰু এবাৰ জোঙাই ল'লে বহুতবাৰ কৰিব পাৰি বহুত টাইমলৈকে ইউজ কৰি থাকিব পাৰি এডাল পেঞ্চিল এইটো থৈ লৈছোঁ আৰু মই পলিক্ৰমছত দুডাল পেঞ্চিল মই শ্বাৰ্প কৰি দেখুৱাম এইকেইটা অলপ ফটঙা হৈ গৈছে পূৰা ফিনফিনীয়া জোঙা কৰি দেখুৱাম আপোনালোকক এইটো এটা টানি দিছোঁ টানি দিলে এনেকৈ লগ লাগি গৈছে আৰু এইটো মই শ্বাৰ্প কৰি দিছোঁ অলপ স্পীড কৰি দিছোঁ বাৰু আৰু আপোনাৰ ইয়াৰ শ্বাৰ্প পইণ্টটো মই দেখুৱাই আছোঁ খুব চঙা হৈ গৈছে চাওক কি ধুনীয়া শ্বাৰ্প পইণ্ট ৰিজাল্ট আৰু ঠিক তেনেদৰে এইডালো মই জোঙাই ল'ম এইডালো তেনেকৈ জোঙাম আৰু মই লাষ্টত টেবুলত ফিটিং কৰি আপোনালোকক দেখুৱাই দিম তাৰ আগতে মই এনেকৈ জোঙাই লৈছোঁ এইটো এইটো মই সিমান জোঙোৱা নাই অকণমান জোঙাইছোঁ হ'লেও যিটো শ্বাৰ্প কৰা লিডডালৰ পইণ্টটো খুব দীঘল পইণ্ট হয় এইটো তাৰ কাৰণে ভাল আৰু ব্ৰেক নহয় পেঞ্চিল এইটো জোঙালে এইটো এইডাল হোল্ডাৰটো আৰু ইয়াত তলত এডাল এটা ফুটা এটা আছে এইটো এই ফুটাটো সোমাই দিব লাগিব এইডাল সোমাই দি তলৰ এই লবৰ এইটো টেবুলৰ এই খাপটোত সোমাই দিব লাগিব তাৰপিছত তলত যিটো স্ক্ৰু আছে স্ক্ৰুটোৰে আপুনি টাইট কৰি দিব লাগিব এইটো টাইট কৰি দিলে ধুনীয়াকৈ ফিটিং হৈ যাব এইটো মই দেখুৱাই আছোঁ চাই নাথাকিব এইডাল সোমাই লৈছোঁ তাৰপিছত এইটো স্ক্ৰুটো স্ক্ৰুটো আপোনাৰ পূৰা টাইট কৰি দিম এয়া পূৰা টাইট কৰি দিছোঁ আৰু এয়া চাওক লৰালেও নলৰে এইটো ভাল হৈ গৈছে ইয়াৰ কাৰণে এয়া পূৰা ফিটিং হৈ গৈছে আৰু এবাৰ আপোনাৰ গ্ৰেফাইট পেঞ্চিল শ্বাৰ্প কৰি দেখুৱাম আপোনালোকক তাৰ আগতে এইটো কালাৰ পেঞ্চিল একবাৰ জোঙাই দেখুৱাইছোঁ তো ভিডিঅ'টো আপোনালোকে চাই থাকিব আৰু মই বেছি কৈ নাথাকোঁ দেখাই পাব দেখাই পাইছে বাৰু কেনেকৈ জোঙা চাই থাকিব
এই চাটনাটো বাৰু মোৰ ভালে লাগিছে আৰু ইয়াৰ গুদুৰাখিনি মই দেখুৱাই আছোঁ ডাষ্টখিনি তাৰ আগতে মই ইয়াৰ ব্লেডখন অলপ ভালকৈ দেখুৱাই দিম আপোনালোকক ইয়াৰ এইখন হৈছে আপোনাৰ ব্লেড গোটেইখিনিতে আপোনাৰ ব্লেড আছে ইয়াত এয়া পুৰা ধাৰ আছে গাড়ী চাই গম পায় তো এইখিনিৰে মানে পেঞ্চিলডাল লিডডাল কাটি নি এইখিনিয়ে ঘূৰাই দিলে এইটো এনেকৈ টাইট কৰি দিব লাগে ফিটিং হৈ গৈছে ধুনীয়াকৈ আৰু ইয়াৰ বক্সটোত থকা ডাষ্টখিনি মানে একদম কাঠৰ গুৰিত টাই হৈ গৈছে পাৰ্চনেলি মোৰ এই চাপনাৰটো বাৰু ভালেই লাগিছে মাত্ৰ মই এটা নেগেটিভ পইণ্ট আপোনালোকক কৈ আছোঁ নেগেটিভ পইণ্টটো কি হয় মানে এই পেঞ্চিলটো জোঙাওঁতে অলপ বেছি খায় মানে নৰ্মেল চাপনাৰতকৈ এইটো অলপ বেছি পেঞ্চিল খায় কিন্তু এটা পজিটিভ পইণ্ট আছে ইয়াৰ মানে এবাৰ যদি জোঙাই ল'ব পৰা যায় মানে বহুত সময়লৈকে আপোনালোকে ছবি এখন ড্ৰ কৰি থাকিব পাৰে এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যন বক্সত এই চাপনাৰটোৰ লিংকটো দিয়া আছে আৰু যিসকলে পাৰ্চনেলি ইচ্ছা কৰে এইটো ল'বলৈ কিনি ল'ব পাৰে লিংকটো ক্লিক কৰিলে হ'ল আৰু আজি এই ভিডিঅ'টো এইটোৱে আছিল চাপনাৰৰ এটা আনবক্সিং আৰু ৰিভিউ আজিলৈ আহিছোঁ টাটা।